নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ শৰ্মাই আপোনালোক সকলোকে ডিএছ গ্লোবেল ফাৰ্মছ এণ্ড ট্ৰেডাৰ্ছ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে ভিডিঅ' স্ক্ৰীনত দেখা এইটো এটা বিটেলৰ মেল হয়। ইয়াৰ বয়স 2 বছৰ আৰু এই মেলটো আমাৰ এজন ফাৰ্মাৰ কুমুদ বৰা তেখেতৰ ফাৰ্মত আছে আৰু তেখেতে এই মেলটো বিক্ৰী কৰিব বিচাৰিছে। কোনো বন্ধু ছাগলী পালকে যদি এই মেলটো ল'ব বিচাৰে তেন্তে হ'লে মই স্ক্ৰীনত তেখেতৰ নম্বৰটো দি দিছোঁ। আপোনালোকে স্ক্ৰীনত দিয়া নম্বৰটোত কণ্টেক্ট কৰি সম্পূৰ্ণ ভেৰিফিকেশ্যন কৰি এই ছাগলীটোৰ বিষয়ে সকলো কথা জানিব পাৰিব আৰু সম্পূৰ্ণ ভেৰিফিকেশ্যন কৰি কোনো ইচ্ছুক হ'লে এই ছাগলীটো ল'ব পাৰিব। তো দেখাত খুব সুন্দৰ ছাগলীটো দেখিছে আৰু ফাৰ্মাৰজনে জনোৱা মতে ইয়াৰ বয়স 2 বছৰ হৈছে। তো কোনোবা প্ৰয়োজন হ'লে কণ্টেক্ট নম্বৰত যোগাযোগ